গুড ইভিনিং ফ্রেন্ডস, ওয়েলকাম টু ফায়ার আসাম। হয় এটা অতি গুরুত্বপূর্ণ খবর ইতিমধ্যে আহি পৰিছে। খবরটো আপোনালোকক প্রথমতে জানাব বিচাৰিছো। অপশনাল পেপার্স রিমুভ ফ্রম এসসিএস এপিএস রিক্রুটমেন্ট এক্সাম কন্ডাক্টেড বাই এপিএসসি। হয় এই যি সিদ্ধান্ত, এটা গুরুত্বপূর্ণ সিদ্ধান্ত লওয়া হয়েছে। যি আহি থাকিবলগীয়া 700 পোস্ট আছে এসসিএস এপিএস লগতে ফাইনেন্সিয়াল অ্যাসিস্ট্যান্টৰ যি 700 পোস্ট আহি আছে, ইয়াৰ সম্পৰ্কত অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় ঘোষণা কৰিছে যে যি এপিএসসিত অপশনেল পেপাৰ থাকে, এই অপশনেল পেপাৰসমূহ ৰিমুভ কৰা কৈছে। ইয়াতে অহা নিউজটোৰ মই আপোনালোকক চমুকৈ আপোনালোকক কৈ দিছোঁ যে ইয়াৰে মূল কাৰণটো হ'ল, হয় সকলোৱে এতিয়া কাৰণটোৰ বাবে জানিবৰ বাবে অপেক্ষাৰত হৈ আছে, ইয়াৰে মূল কাৰণটো হ'ল যে সম ওৱান অপটিং ফৰ ছাবজেক্টছ লাইক মেথমেটিক্স অৰ ছায়েন্স হেজ এ গুড চান্স অফ স্কৰিং 100% মাৰ্কছ ইন দ্য টু অপশ্যনেল পেপাৰ্ছ। হয় এই যি বৰ্তমান সদ্যসমাপ্ত যি এপিএছচিৰ ফলাফল, তাত যি কেমেষ্ট্ৰি বা মেথমেটিক্স বা ফিজিক্স জাতীয় ছায়েন্সৰ ছাবজেক্টৰ পৰা হয় 250ৰ ভিতৰত পায়, 240ৰ পৰা 245 নম্বৰ পৰ্যন্ত লাভ কৰিবলৈ সক্ষম হৈছে, কিন্তু এয়া আৰ্টছৰ বা লিটাৰেচাৰ ছাবজেক্ট এটাৰ বাবে সম্ভৱ নহয়। গতিকে অসমৰ চিফ মিনিষ্টাৰ তথা এছচিএছ এপিএছ বা এপিএছচিৰ যি আমাৰ এখন কমিটি আছে, এই কমিটিৰ দ্বাৰা 700 পোষ্ট ওলোৱাৰ আগে আগে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত আহি পৰিছে। গতিকে আপোনালোকক জনাওঁ, আজিৰ পৰা আপোনালোকে অপশ্যনেল পেপাৰসমূহ, যদি কোনোবাই ইউ পি এছ চিৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে তেন্তে কথাটো ঠিক অলপ বেলেগ হ'ব, কিন্তু এপিএছচিৰ বাবে অপশ্যনেল পেপাৰসমূহ ৰিমুভ কৰা গৈছে। ই এটা অফিচিয়েল ন'টিফিকেশ্যন, অলপ পাছতে আপোনালোকে নিউজৰ বাইট আমাৰ চেনেলতে প্ৰকাশ পাব। গতিকে এই এনেকুৱা ধৰণৰ নিউজৰ বাইট তথা খুব কারেন্ট খবর সমূহ পাওয়ার চ্যানেলটা সাবস্ক্রাইব করবেন না, থ্যাংক ইউ।